আজি মই আপোনালোকৰ কাৰণে এটা বহুত সুন্দৰ যাদু আৰু আকৰ্ষণীয় যাদু লৈ আহিছোঁ। একচুৱেলি যাদুটোৰ হ'ব কি যে সমাগত 15 আগষ্ট বা 15 আগষ্ট 15 আগষ্টৰ পূৰ্বতেই আমাৰ অসমত প্ৰতিটো ঘৰে ঘৰে এখন এখন জাতীয় পতাকা বা তিৰংগা উত্তোলন কৰিবলৈ নিৰ্দেশ দিছে আমাৰ অসমৰ মুখ্যমন্ত্ৰী মাননীয় হিমন্ত বিশ্ব শৰ্মাদেৱে। গতিকে আমি আমাৰ অসমৰ মুখ্যমন্ত্ৰী সন্মানীয় হিমন্ত বিশ্ব শৰ্মাদেৱৰ কথা আমি মানিবই লাগিব, যিহেতু তেখেতক আমি মন্ত্ৰী পাতিছোঁ, ৰজা পাতিছোঁ, ৰজাৰ কথা আমি প্ৰজাসকলে শুনিবই লাগিব, হয়নে নহয় বন্ধুসকল? তো যিয়ে নহওক, কথা হ'ল কি, পূৰ্বতে আমি দেখিছিলোঁ কাৰ্যালয়বিলাকত অনুষ্ঠান প্ৰতিষ্ঠান স্কুল কলেজ ক্লাব এইবোৰতহে জাতীয় পতাকা উত্তোলন কৰা হৈছিলে। তো এইবাৰ আমাৰ সন্মানীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ অনুৰোধ মৰ্মে আমি প্ৰত্যেকটো ঘৰে ঘৰে আমি জাতীয় পতাকা উত্তোলন কৰিম বা উত্তোলন কৰিব লাগিব। যিয়ে নহওক, তো যদি প্ৰত্যেকটো ঘৰে ঘৰে জাতীয় পতাকা উত্তোলন কৰা হয়, ইমান জাতীয় পতাকা আমি পাম ক'ত? দোকানবিলাকততো জাতীয় পতাকাৰ নাটনি হৈ পৰিব, যাৰ কাৰণে মই ভাবিছোঁ দুখীয়া মানুহসকলেতো জাতীয় দোকানত গৈ পতাকা এখন কিনি আনিবলৈ সক্ষম নহ'ব। যাৰ কাৰণে মই ভাবিছোঁ, যিহেতু মই এজন সৰু সুৰা হ'লেও যাদুকৰ, তো মই যাদুৰ দ্বাৰাই যদি কিছু জাতীয় পতাকা তৈয়াৰ কৰি আমি কিছু দুখীয়া ৰাইজক বিলাই দিব পাৰোঁ, আৰু সেই দুখীয়া মানুহখিনিয়ে তেতিয়া নিজৰ ঘৰখনত সেই জাতীয় পতাকাখন উত্তোলন কৰি ঘৰখন এটা শুৱনি কৰি তুলিব পাৰিব। আৰু আমি সন্মানীয় মুখ্যমন্ত্ৰীৰ আদেশ মানি চলা পৰিলক্ষিত হ'ব। যিয়ে নহওক বন্ধুসকল, এতিয়া আচল কথালৈ আহোঁ যে যাদুৰ দ্বাৰা মই কেনেকৈ জাতীয় পতাকা বনাম তাকে আপোনালোকক দেখুৱাই আছোঁ। তো বন্ধুসকল, এইডাল এডাল ষ্টিক মোৰ হাতত, এডাল এডাল ষ্টীলৰ ষ্টিক বা লাঠি বা লাখুটি। তো এই লাখুটিডালৰ পৰা মই কেনেকৈ জাতীয় পতাকা বনাম আপোনালোকে ভালদৰে চাব আৰু শিকিবলৈ চেষ্টা কৰিব, যাতে আপোনালোকেও বনাব পাৰে। লগতে আপোনালোকক আৰু এটা কথা কৈছোঁ, আপোনালোকে যদি মোৰ এই চেনেলটো নতুন হৈ থাকে তেতিয়াহ'লে ছাবস্ক্রাইব কৰিবলৈ পাহৰি নাযাব, আৰু লগতে কাষত থকা বেল আইকনটো দবাই দিব, পাৰিলে শ্বেয়াৰ আৰু লাইকো কৰিব। যদি আপোনালোকে ছাবস্ক্রাইব কৰে তেতিয়াহ'লে মোৰ নটিফিকেশ্যনবোৰ আপোনালোকে সৰ্বপ্ৰথমে পাই যাব। তো এয়াই যাদু শেষ নহয়, যাদু মই সদায় এটা এটাকৈ আপোনালোকৰ কাৰণে আগবঢ়াই থাকিম। আশা ৰাখিছোঁ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি মোকো অলপ সহায় কৰিব। তো বন্ধুসকল, এতিয়া যাদুটো আৰম্ভ কৰোঁ। এয়া ষ্টিক, এটা দাদা ষ্টীলৰ ষ্টিক। Yeah.